SCRT ৰ 5 কোটি টকা কেলেংকাৰী চাৰ্জশ্বীট দাখিল 21 জনৰ বিৰুদ্ধে 1433 পৃষ্ঠাৰ চাৰ্জশ্বীট দাখিল CM ভিজিলেন্সৰ চাৰ্জশ্বীটত 6 চৰকাৰী কৰ্মচাৰী 5 ঠিকাদাৰ আৰু 10 RTI কৰ্মী সাংবাদিকৰ নাম রাজহুয়া সভাত অংশগ্রহণ নকৰিবলৈ আৰক্ষী অধীক্ষকক আহ্বান মুখ্যমন্ত্ৰীৰ ভাষণ আৰু গান বাজনাটো আৰক্ষী বিষয়ৰ অংশগ্ৰহণত মুখ্যমন্ত্ৰীৰ আপত্তি টিভি তুলুৱাৰ মানসিকতা পৰিত্যাগ কৰি অসমৰ বাবেহে ইমেজ বনাবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ ক্ষমা খুজিও নিষ্ঠাৰ পোৱা নাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই সাহসীয় পক্ষৰ লগতে দলীয় নেতাৰো তীব্ৰ বাক্যবানৰ সন্মুখীন ভূপেন বৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ বিৰুদ্ধে থানাই থানাই এজাহাৰ মণিপুৰৰ ভাইৰেল ভিডিঅ'ৰ গোচৰৰ দায়িত্ব চি বি আই হস্তান্তৰ কেন্দ্ৰীয় চৰকাৰৰ মণিপুৰত সংঘৰ্ষত লিপ্ত দুয়োটা জনগোষ্ঠীক একেখন মেজত বহুৱাৰো চেষ্টা কেন্দ্ৰীয় চৰকাৰৰ অচিৰেই ভাৰত ম্যানমাৰ সীমান্তত কাটা তাঁৰৰ বেৰ দিব কেন্দ্ৰই পত্নী গুলিয়া হত্যাৰ ভাবুকি দি গ্ৰেপ্তাৰ আৰ এছ এছ নেতা মেৰাপানীত পিষ্টলসহ আৰ এছ এছ নেতা দীপজ্যোতি হত্যা গ্ৰেপ্তাৰ আৰক্ষীৰ পত্নীৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰি আৰক্ষীৰ তদন্ত অব্যাহত